গাইজ বহুত দিন পিছত আজি এটা ভিডিঅ' বনাই আছোঁ আজি মানে হাতীগাঁও যাই আছোঁ হাতীগাঁও মানে ক'ত দেখি আছোঁ চালি হ'ল মানে ক'ৰবাত এটা ভাল জেগাত যাম বহুত দিন জনাই না আজি ছানডে বুলি এটা ৰাইড মাৰি দিওঁ আমাৰ পিছফালে বিস্কুট আছে চৰি সুনীল আছে হ'ব হাই এটা কৈ দিয়া অঁ চাই থাকক গাইজ যাই আছোঁ তো ৰাস্তা তো বলক গাইজ যাওঁ না কি কয় এফালেদি যাত্ৰা আৰম্ভ কৰি দিলোঁ আগেদি ৰাইট চাইড দি যাব পাৰি ৰাইট চাইড দি নাযাওঁ বাৰু আমি ছুপাৰ মাৰ্কেট হৈ যাম এই নতুনকৈ যি ব্ৰিজ বন নতুনকৈ মানে পুৰা হৈ গ'ল এইটো ইফালেদি যাওঁ বলক বলক গাইজ উঠোৱাৰ ব্ৰিজখনত উঠি কিন্তু কিবা এটা ভাল লাগে চাইছেনে ছাইডৰ চিনাৰীবিলাক কিবা কিবা বেলেগ বেলেগ জনগোষ্ঠীৰ কিবা কিবি আঁকি থৈ দিছে ধুনীয়া লাগে কিন্তু উঠি কিবা এটা ভাল লাগে আৰু কিবা এটা ফিল আহে আৰু মজা লাগে কিন্তু অলপ লেতেৰা হৈছে বাৰু এতিয়া বাকী মজা চাইছেনে ছাইডৰ চিনাৰীবিলাক কি ধুনীয়া ধুনীয়া চিনাৰী কিবা এটা ফিল আৰু মজা লাগে আৰু চাই থাককচোন অলপ মিউজিকৰ সৈতে চাওক Over the edge, feel like I'm floating through the air. The pain I felt is paid for, all is said and done. Oh, I am. Itu is a clock tower, Thailand. Yes guys Lions Club Guwahati. Han is active ya. Han is just the result. আৰু ট্ৰাকে গাইজ বাইক কেইটাক মানুহ বুলিয়ে নাভাবে গাইজ কি ধুনীয়া বতৰ চেক্সি বতৰ বৰষুণ চৰষুণ নাই ৰ'দো নাই কি মজা আমি যাই আছোঁ হাতীগাঁও মানে লেফ্ট ছাইড যাম আৰু ইয়াতে গাইজ সেইটো ৰাজধানী মছজিদ বতৰ কিন্তু কিছু এটা দিছে আজি সেইটো ৰাজধানী মছজিদ গাইজ বতৰ কিন্তু আজি কিছু এটা আছে আৰু বতৰ সদায় এনেকুৱা থাকিব লাগে ভাল লাগে বৰষুণো নহয় ৰ'দো নহয় তাকচোন চাওচোন তাক কি লেভেলত পাৰ হয় চোৱাচুই কাৰোবাৰে নাই অলপ মানুহ চাব লাগে ৰাস্তা পাৰ হ'লি যিটো বতৰ দিছি লাহে লাহে গ'লেও কথা নাই এই চাওঁ পাৰ হ'লে একবাৰ যি ৰাস্তা মানে ঘূৰি যি একবাৰ চাব লাগে চিষ্টেমেই নাই নিজৰ বাপৰে বাপ গোটেই ডন ওলছি নকওঁ দে আৰু এই ৰাস্তাত ওলালি গাইজ এইগিলা বহুত দেখা পাই দে হ'ব দে চাই থাকোঁ গাইজ আজি ৰবিবাৰ ছানডে বুলি কয় ইংৰাজীত আৰু আমাৰ গাড়ীৰ স্পীড চাইছে না 30-32 হা ৰবিবাৰেও ৰাস্তা খালী নাথাকে গাইজ হ'ব দে অলপ খালী ৰাস্তা বুলি দেখি আছোঁ মানে হাতীগাঁও চাৰিআলি পালোঁ দে গাইজ যোৱা গাইজ এইখন হ'ল হাতীগাঁও নদী মানে সুনীলে কৈছে মই ভালকৈ কৈ দিলোঁ সৰু সুৰা নদী দে গাইজ চুইমিং পুল এটা বঢ়িয়া দেখিছে না চাইডেদি ইটাও মানে বৰষুণ চৰষুণ হোৱা নাই ইটাও পানী হৈ আছে আৰু বৰষুণ দিলে কেনে হ'ব গাইজ ইয়াতে কিন্তু চকৰি আছে বম চকৰি গম পাইছে না মানে হাতীগাঁৱত চকৰি আছে কিন্তু ভাল লাগছে Akan aja gelas nanti akan aja gelas গাইজ এইটো গলি চিনি পাইছে না হাতীগাঁও থকাকেইটাই বাৰু গলিটো চিনি পায় যোনে নাথাকে সিহঁতে যদি পাইছা অলপ কমেণ্ট কৰিলে হ'ল সৰুকৈ এটা নাপলি নাই পালি আৰু একো নিদো দে বাৰু ইমান কৰিব নালাগে কমেণ্ট দি কেনে কিবা পাবি যে হয় কি নহয় আমি পুৰস্কাৰ নিদিওঁ তই গালিয়ে দিম তই আগতে যাই যা অলপ পিছত দেখি
floating through the air. The pain I felt is paid for, all is said and done. Oh, তোমার খুদা নামটো তো আৰু চিনি দিনি নাপায় কাৰণে খুৰাক নামটো আৰু মাৰবো গোটেই আলু লাগছিলে আলু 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 ৰুটি আমি যিটো ব্লগিং কৰোঁ গাইজ মই কৈছোঁ মানুহ পাগলা উঠি যাব আৰু গাইজ মই ইয়াতে এটা ছেকেণ্ড তাজমহল বনাম গাইজ চাব নেকি দেখি আছোঁ পিছফালে সুনীল একবাৰ চাওক এইটো এই কামটোত কি টপা মই দেখি আছোঁ হা এইফালে মই যমুনা নদীটো মই বুৱাই দিম মই মাস্ক নদী নদী কি নদী আছিল তাজমহলৰ শৰাইঘাট নদী অঁ চেচ দে আৰু জীৱন শৰাইঘাট নদী বোলে মই বুৱাই দিম আৰু নদীখন মই বনাই দিম Mama said you're meant to burn as bright as a star among the midnight sky. All the pressure blinded me, but I am restricted, fixed upon the web. I need to kick the habit that my mind is breathing in. Break out, I've got to see. Spent all my life holding all of it closely. I played it innocent, a feel of discontent. You said I'd fly anyway. গাইজ ফটোশ্বুট কৰিব আহিব পাৰে আহিছে য়েছ আহিছে এইটো ফুলটো এনে দূৰত যাব লাগে ই তাতে মই থাকিম আৰু ঘৰটোত সেই ঘৰটো যে সেইটো ঘৰটো সেইটো তাতে মই থাকিম গাইজ সেইটো মোৰ কাৰণে বনাইছে সেইটো একচুৱেলি পাৰ্কে হ'ব বে তাতে বহা হ'ব তাতে গৰু চৰাই দিছে গাইজ আমাৰে গৰু ইমান অঁ হা বাবু কিবা কৈছা গৰু মাখন দাম দিছে ইয়াতে অঁ ইয়াতে মই সেই কৰি দিম কি আছিল মই আচলতে মাটিখিনি মই দাম দিছিলোঁ সময়ত এতিয়া মোৰ নামে নহৈছে মাটিখনত গাইজ মোক চাব নালাগে গম পাইছা না মই ইয়াতকৈ এটা ডাঙৰ বনাম বুলি ভাবি আছোঁ আৰু গাইজ কেমেৰাত অলপ সৰু সৰু আন দেখি কিন্তু ডাঙৰ আছে আহি চাব পাৰে নিজৰ চকু দি প্ৰত্যক্ষ কৰি যাব পাৰে Mama said you're meant to burn as bright as a star among the midnight sky. গাইজ এই যে মমবাতি জ্বলাইছে ঠিকে আছে জ্বলাইছা খালি গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ডৰ কাৰণে নজ্বলাবি যোনে জ্বলাইছা বাবুহাত নাতকৈ বেছি দিন এনেও গাইজ পাৰা হৈছে আমাৰ চলি গাইজ সি পাৰা হৈছে মানে অলপ চলপ কিন্তু মই নুঠোঁ মই বিয়া চিয়া পাতা নাই গাইজ মোৰ মৰবা ইচ্ছা নাই গাইজ এতিয়া আমি যাম মোৰ মানে মৰবা ইচ্ছা নাছিল মই বিয়া চিয়া পাতা নাই সেইকাৰণে মই উঠা নাই এইখিনি লৈ আহিছোঁ সেই তাৰে পৰা সেই আগৰ পৰা গাইজ এতিয়া সুনীল জানাও না ড্ৰাইভাৰ নাই সেইকাৰণে ড্ৰাইভাৰ ভালেই কিন্তু বিশ্বাস নকৰে এতিয়া কি কৰিম মানে লগত নাই সেইকাৰণে বেলেগৰ হ'লে পূৰা বিশ্বাস কৰিলা হয় এতিয়া লগত না গমেই পাই কি কাণ্ড দহতে ৰাইজ অকল বহুঙা আসনত এখন হৈছে আসন ইংগাখনত দৰে আৰাম আছে বাৰু অলপ অলপ যাওঁ দে টাটা বাই বাই তাজমহল কৰোঁ মোৰ মিনি তাজমহল টাটা বাই বাই এণ্ড দেখিনান জামান ওলাইছে Over the edge, feel like I'm floating through the air. The pain I felt is paid for, all is said and done. Oh, I am restricted, fixed upon the web. I need to kick the habit that my mind is breathing in. Break out, I've got to see. Spent all my life holding all of it closely. I played
গাইজ ইফালে গৈছোঁ আমি সৰু সুৰা ইউটিউবৰ নহয় বাৰু over the edge. Feel like I'm floating through the air. গাইজ ৰাস্তাত যি গৈ আছিলোঁ ৰেকিৰ ঘৰ ইয়াৰ ঘৰতে আহিছোঁ ভিডিঅ' বনাম বুলি শুনা পাই স্পৰ্টিং মাৰি লৈছে আৰু এই গান বজি আছে সেইকাৰণে গাইজ ভইচ অভাৰ কৰিব লগা হৈছে একবাৰ হাই কৈ দিয়া বাবু হাই তাকো যি গাইজ এই স্পৰ্টিংটো মাৰিছে আমি আনি দিছোঁ অলপ আগতে এইমাত্ৰ সুনীলহঁতৰ ঘৰৰ পৰা ইয়াৰ ঘৰৰ পৰা তাৰ ঘৰত আছিল তাৰ ঘৰৰ পৰা লৈ আহিছোঁ ই গেঞ্জি মাৰি আছিল ভিডিঅ'ৰ কথা শুনা পাই লগে লগে স্পৰ্টিং গাইজ আহিলোঁ ঘূৰি পকি এখন মোৰ দোকান সি এটা বহি আছে একচুৱেলি মালিক ইফালে মালিকক ইয়াতে বহি থৈ দিছে ইয়াতে বহি আছে তাক মই শিকি আছোঁ লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব চব কৰিব ব্লগাৰ বনি যাব টাটা যিটো মুজৰামি কৰিছে গাইজ মই থৈ দিছোঁ দে হ'ব দে বাই